অৰ্কিড পাৰ্কৰ পৰা শিক্ষা ল'বনে চৰকাৰে? এবছৰত অৰ্কিড পাৰ্কৰ 4 কোটি টকাৰ ব্যৱসায়, এবছৰত অৰ্কিড পাৰ্কৰ লাভ 23 লাখ টকা। চৰকাৰী প্ৰতিষ্ঠানসমূহ এটা এটাকৈ মৃত্যুমুখলৈ গতি কৰাৰ সময়ত এখন সমবায় সমিতি দেখুৱাইছে এক উজ্জ্বল ব্যতিক্ৰমী নিদৰ্শন। যি সময়ত আৰ্টফেড, অসম আয়ুৰ্বেদিক প্ৰডাক্টছকে ধৰি কেইবাটাও চৰকাৰী প্ৰতিষ্ঠানক লোকচানৰ অজুহাতত বন্ধ কৰি দিবলৈ লোৱা হৈছে, তেনে সময়তে এখন সমবায় সমিতিয়ে বছৰটোত 4 কোটি টকাৰ ব্যৱসায় কৰি এক দৃষ্টান্ত দাঙি ধৰিছে। এই সমবায় সমিতিখন হ'ল কাজিৰঙা জাতীয় অৰ্কিড উদ্যান সমবায় সমিতি। শিৱসাগৰৰ বিধায়ক তথা ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈৰ অধ্যক্ষতাত স্থাপন হোৱা এই সমবায় সমিতিখনে 8ম বৰ্ষত ভৰি দিছে। দেওবাৰে অনুষ্ঠিত হয় সমবায় সমিতিখনৰ বাৰ্ষিক সাধাৰণ সভা। অসম চৰকাৰৰ সমবায় বিভাগৰ পৰিদৰ্শকৰ উপস্থিতিত সমিতিৰ অধ্যক্ষ অখিল গগৈ দাঙি ধৰে বছৰটোৰ আয় ব্যয়ৰ খতিয়ান। তেওঁ ৰাজহুৱা কৰা তথ্য অনুসৰি অৰ্কিড পাৰ্কৰ বছৰটোৰ ব্যৱসায় 4,28,27,705 টকা, এবছৰত অৰ্কিড পাৰ্কৰ লাভ 23,72,943 টকা। অৰ্থাৎ পাৰ্কখনে এবছৰত মুঠ 4,28,00,000 টকা উপাৰ্জন কৰিছে। তাৰ পাছত দৈনন্দিন খৰচ, দা দৰমহা আদি বাদ দি এবছৰত লাভ কৰিছে 23 লাখ টকা। এই লাভাংশৰে কৰিবলগীয়া অহা বছৰৰ পৰিকল্পনাও একেখন সভাতেই ৰাজহুৱা কৰা হয়। এই পৰিকল্পনা অনুসৰি পৰৱৰ্তী বছৰত স্থাপন কৰা হ'ব অৰ্কিড গজাবলৈ এটা পৰীক্ষাগাৰ, পৰ্যটকৰ বাবে নতুন আৱাস আৰু 5টা সংগ্ৰহালয়, সামৰি মিউজিয়াম কমপ্লেক্স। যি সময়ত চৰকাৰী প্ৰতিষ্ঠানসমূহ ভুল পৰিচালনাৰ বাবে মৃত্যুমুখলৈ গতি কৰিছে আৰু লোকচানৰ অজুহাত দেখুৱাই চৰকাৰে বন্ধ কৰি দিবলৈ ওলাইছে, সেই সময়ত অখিল গগৈৰ অধ্যক্ষতাত গঢ়ি উঠা সমবায় সমিতিখনে পেচাদাৰিত্বৰ এক ব্যতিক্ৰমী নিদৰ্শন দাঙি ধৰিছে। এখন পাৰ্কৰ পৰাই বছৰি 4 কোটি টকাৰ ব্যৱসায় নিশ্চয় সাধাৰণ কথা নহয়। এই দৃষ্টান্তৰে নিশ্চয় অসম চৰকাৰে আন্তঃগাঁথনি সম্পন্ন চৰকাৰী প্ৰতিষ্ঠানসমূহকো নতুন জীৱনদান কৰিব পাৰে। নিউজ এক্স ৰিপৰ্ট, ডক্টৰ অস্কাৰ।